এভরিওয়ান আপোনালোক সকলোকে লার্ন এন্ড ক্রাফট উইথ মি চ্যানেললৈ স্বাগতম জানাইছো। আজি আলোচনা কৰিব ওলাইছো ক্লাস সিক্সৰ ম্যাথসর চ্যাপ্টার নম্বর ইলেভেন। ইয়ার নাম আছিলে ডেসিমেল ফ্যাক্টর, অর্থাৎ দশমিক ভগ্নাঙ্ক। ঠিক আছে, তো এই চ্যাপ্টারও আমি পেজ নম্বর 218ৰ কুয়েশন নম্বর 4 এই ভিডিওত আলোচনা করিম। গতি বলক পলম নকৰি ভিডিওটো আরম্ভ করো। ইয়াতে কুয়েশন নম্বর 4 দিছে এরেঞ্জ ইন ডিসেন্ডিং অর্ডার। হল এটা ডিসেন্ডিং অর্ডার মানে কি তোমালোকে সকলোৱে জানা যে এসেন্ডিং অর্ডার মানে হৈছে সৰুৰ পৰা ডাঙৰলৈ সজোৱা, আৰু ডিসেন্ডিং অর্ডার মানে কি ডাঙৰৰ পৰা সৰুলৈ সজোৱা। ঠিক আছে, অর্থাৎ ইয়াৰ পৰা বুজিলোঁ আমি কি কৰিব লাগে, এই সংখ্যাকেইটা ডাঙৰৰ পৰা সৰুলৈ সজাব লাগে। ঠিক আছে, এতিয়া চোৱা ফাৰ্ষ্ট কুৱেশ্যনটোত আমাৰ দিয়া আছে 67। চোৱা যিকেইটা আমাৰ দিয়া হৈ আছে সেইকেইটা ফাৰ্ষ্ট অফ অল আমি পাতি লওঁ। ঠিক আছে, এতিয়া লিখা ফাৰ্ষ্টটো তোমাৰ দিয়া আছে চোৱা 67.54। হ'ল নেক্সটটো আছে 67.45। হ'ল নেক্সট দিছে 76.54। নেক্সট 67.054। হ'ল আৰু নেক্সটটো আছে 67.55। হ'ল এতিয়া চোৱা ইয়াৰ পৰা আমি যদি লক্ষ্য কৰোঁ, চোৱা 67, 67, 76, 67, 67। হ'ল মানে আটাইকেইটাতে তোমাৰ কি আছে 67 আছে, আৰু ইয়াতে 76 আমি ডাঙৰ বুলি গম পাই আছোঁ। এনে গতিকে গম পালোঁ যে এই গোটেই সংখ্যাটোৱে আমাৰ কি হ'ব, ডাঙৰ হ'ব। হ'ল বুজি পালা? এতিয়া সবতছে ডাঙৰ সংখ্যা আমি কোনটো পালোঁ, 76.54 ডাঙৰ পালোঁ। গতিকে ইয়াতে আনচাৰটো লিখা সবতছে ডাঙৰ কোনটো পালা, 76.54। হ'ল এইটো কি সবতছে ডাঙৰ। হ'ল গ্ৰেটাৰ দেন দিছোঁ সেইকাৰণে। হ'ল নেক্সট চোৱা, নেক্সট তোমাৰ দিয়া আছে 67, 67। হ'ল গতিকে এই চাৰিটাৰ পৰা আমি গম পোৱা নাই কোনটো ডাঙৰ কোনটো সৰু। গতিকে আমি কি কৰিব লাগিব, ইয়াতে আমি চাব লাগিব যে দশমিকৰ পিছৰ ঘৰ যিটো দশমাংশ বুলি কওঁ সেইকেইটা সংখ্যা চাব লাগিব। ইয়াতে চোৱা 5, এতিয়া ইয়াতে চোৱা 5, 4, 5, 0, 5। এতিয়া গোটেইকেইটাতকৈ ডাঙৰ কোনটো হ'ব, 0, 4, 5। গতিকে ডাঙৰ কোনটো, 5টো ডাঙৰ। তাৰমানে আমি গম পালোঁ যে এইটো সংখ্যা আৰু এইটো সংখ্যা আমাৰ ডাঙৰ হৈ আছে। হ'ল এই গোটেইকেইটাৰ পৰা ডাঙৰটো বিচাৰিবলৈ হ'লে আমি কি কৰিব লাগিব, তাৰ পাছৰ সংখ্যাটো চাব লাগিব, মানে দশমাংশ শতাংশ সংখ্যাটো চাব লাগিব। চোৱা মই আকৌ বুজাই আছোঁ দেই, চোৱা 67.54। হ'ল আৰু আনটো হৈছে কিমান, 67.054, আৰু আনটো কিমান, 67.55। এতিয়া ভালদৰে মন কৰা চোৱা, আৰু এটা আছিলে 67.45। হ'ল এতিয়া আমি 67ৰ পৰা গম পোৱা নাই কোনটো ডাঙৰ কোনটো সৰু, সেইকাৰণে আমি কি কৰিছোঁ, তাৰ পাঁচৰ সংখ্যাটো চাইছোঁ। পাঁচত ইয়াত এতিয়া চোৱা দশমাংশ ঘৰত আছে 5, 0 আছে ইয়াতে, নেক্সটটো আছে 5, নেক্সটটো আছে কিমান, 4। এই গোটেই সংখ্যাকেইটাৰ ভিতৰত ডাঙৰ কোনটো হ'ব, 5, 5কেইটা ডাঙৰ হ'ব, হয়নে? বাকী 0, 4কেইটা আমাৰ সৰু। হ'ল গতিকে আমি 0, 4কেইটা নাচাওঁ এতিয়া, এইটো আমাৰ চোৱা ইয়াতে 4 আছে আৰু এইটো 0, 4 আছে, এইকেইটা আমি নাচাওঁ। হ'ল আমি চাম অকল এইকেইটা য'ত নেকি দশমাংশ ঘৰত 5, 5 আছে। হ'ল নেক্সট শতাংশ ঘৰটো চোৱা, শতাংশ ঘৰত ইয়াত আছে 4 আছে, ইয়াতে আছে 5। গতিকে কোনটো ডাঙৰ হ'ব, 5টো ডাঙৰ হ'ব, বুজি পালানে? গতিকে কি হ'ব যে 67.55টো আমাৰ ডাঙৰ হ'ব কিহতকৈ, 67.54তকৈ, বুজি পালানে? তেনেকৈ তোমালোকে বিচাৰিব লাগিব, মানে বুজি পালা? গতিকে কি গম পালা, এই সংখ্যাকেইটাৰ ভিতৰত চোৱা এইটো সংখ্যা আৰু এইটো সংখ্যা এই দুটাৰ ভিতৰত আমি ডাঙৰ কোনটো পালোঁ, এইটো পালোঁ 67.55। গতিকে লিখি দিয়া ইয়াতে লিখা 67.55, আৰু তাৰপিছত ডাঙৰ কোনটো পালা, এইটো, হয়নে? লিখা 67.54। হ'ল তাৰপিছত বাকী ৰ'ল কোনটো চোৱা, হ'ল বাকী ৰ'ল কোন দুটা, এই দুটা 67.45 আৰু 67.04, 0, 4, 5। এতিয়া 0, 4, 5 আৰু 4, 5 চোৱা দশমাংশ ঘৰত আছে 0 আৰু 4, ডাঙৰ কোনটো হ'ব, 0 আৰু 4ৰ ভিতৰত
এইটো ডাঙৰ হ'ব, ফ'ৰ ফাইভটো ডাঙৰ হ'ব, গতিকে আমাৰ কোনটো হ'ব ডাঙৰ সংখ্যা, 67.545 হ'ল। নেক্সট ইজ গ্ৰেটাৰ দেন এইটো, কিমান হৈছে চোৱা, 67.054। ইজি হয় কুৱেশ্যনকেইটা, হয়নে? খালি তোমালোকে চালেই হ'ল আৰু যে কোনটো ডাঙৰ কোনটো সৰু, বুজি পাইছা? ধুনীয়াকৈ বহীত লিখি ল'বা। নেক্সট আমি মুভ অন কৰোঁ কুৱেশ্যন নম্বৰ বি। নেক্সট কুৱেশ্যন নম্বৰ বিটো চাই লোৱা, ইয়াতে দিছে 75.7, 75.07, 70, নেক্সট আছে 7.507, আৰু নেক্সটটো আছে 75.007 হ'ল। এতিয়া এই সংখ্যাকেইটা তুমি কি প্ৰথমতে চাব লাগিব, দশমিকৰ আগৰ সংখ্যাকেইটা চাব লাগিব। এতিয়া চোৱা, ইয়াতে 75 আছে, 75 আছে, 7 আছে, 75 আছে, হ'ল। গতিকে এই তিনিটা মানে ডাঙৰ বুলি আমি গম পাইছোঁ, কাৰণ 7টো 75তকৈ সৰু সংখ্যা, হ'ল। এতিয়া এই তিনিটা সংখ্যাৰ পৰা আমি বিচাৰিব লাগিব কোনটো ডাঙৰ কোনটো সৰু, ঠিক আছে? এতিয়া চোৱা, আমি যিহেতু গম নাপালোঁ এই তিনিটা সংখ্যাৰ ভিতৰত, আমি বিচাৰিব লাগিব। এতিয়া চোৱা, দশমিকৰ পাছৰ সংখ্যাটো চাব লাগিব, মানে দশমাংশ ঘৰটো চাব লাগিব। ইয়াতে 7 আছে, 0, 0, 0। এতিয়া ইয়াৰ পৰা আমাৰ ডাঙৰ কোনটো হ'ব বাৰু? 7টো ডাঙৰ হ'ব, হয়নে? গতিকে আমি সবতছে ডাঙৰ সংখ্যা কোনটো পালোঁ, এই সংখ্যাটো পালোঁ, মানে 75.7টো সবতছে ডাঙৰ, বুজি পালানে বাৰু? নেক্সট আমাৰ ৰখি গ'ল কোনটো, চোৱা এইটোতো ওলাই গ'ল, নেক্সট আমাৰ ৰখিলে 75.07 আৰু 75.007, এইকেইটা সংখ্যা আমাৰ ৰখি গ'ল, হ'ল। এই দুটা সংখ্যাৰ পৰা আমি বিচাৰিব লাগিব কোনটো ডাঙৰ কোনটো সৰু। দশমাংশ ঘৰত 0, 0 পালোঁ, একে পালোঁ, গতিকে আমি গম পোৱা নাই কোনটো ডাঙৰ কোনটো সৰু। নেক্সট আমি শতাংশ ঘৰটো চাওঁ, ইয়াতে আছে 7, ইয়াতে আছে 0। এতিয়া 7 আৰু 0 ভিতৰত ডাঙৰ কোনটো হ'ব বাৰু? 7টো ডাঙৰ হ'ব, 7টো ডাঙৰ হোৱাৰ লগতে গোটেই সংখ্যাটোৱে আমাৰ ডাঙৰ হৈ যাব, বুজি পালা? সেইটোৱে কথা তোমালোকে মন কৰিলেই হ'ল আৰু, তেতিয়া কৰিবই পাৰিবা। 0.07 হ'ল। নেক্সট এতিয়া ৰখি গ'ল এইটো সংখ্যা, গতিকে এইটো ডাঙৰ লিখা, 75.007। আৰু সবতছে সৰু সংখ্যা আমি কোনটো পাই আছিলোঁ, এইটো পাই আছিলোঁ, হয়নে? মানে 7.507 হ'ল। গতিকে এইটো হৈ গ'ল কি আমাৰ আনচাৰ, মানে ডিচেণ্ডিং অৰ্ডাৰৰ আনচাৰ, ঠিক আছে? বুজি পালা? ধুনীয়াকৈ বহি লিখি ল'বা। নেক্সট আমি চাম কুৱেশ্যন নম্বৰ চিটো, হ'ল। নেক্সট কুৱেশ্যন নম্বৰ চিটো চাই লোৱা, এইটো ইজি হয়, তোমালোকে নিজে পাৰিবা, হয়নে? ইয়াতে চোৱা, আমি দশমিকৰ পাছৰ সংখ্যাকেইটালৈ নেযাওঁৱে, আগৰ সংখ্যাকেইটা চাম। চোৱা, 48, 82, 42, 28, 24, হ'ল। এইকেইটাৰ পৰা আটাইতকৈ ডাঙৰ সংখ্যা কোনটো, তোমালোকে নিশ্চয় গমেই পাইছা কোনটো ডাঙৰ, এইটো সংখ্যা ডাঙৰ, হয়নে? গতিকে আমাৰ প্ৰথম কোনটো সংখ্যা আহিব চোৱা, 82.42 আহিব, হয়নে? এইটো সবতছে ডাঙৰ, হ'ল। নেক্সটটো চোৱা, নেক্সট ইয়াৰ পিছত আছে চোৱা 48, 42, 28, 24। এতিয়া ইয়াৰ ভিতৰত ডাঙৰ কোনটো হ'ব বাৰু, কোৱা কোনটো ডাঙৰ হ'ব? 48, হয়নে? গতিকে লিখা 48.42, বুজি পাই আছা? নেক্সট আমাৰ চোৱা, এইটো হৈ গ'ল, এইটো হৈ গ'ল, বাকী থাকিলে কিমান, এই তিনিটা সংখ্যা। এতিয়া এই তিনিটা সংখ্যাৰ পৰা আমি বিচাৰিব লাগিব, চোৱা 42, 28, 24, ডাঙৰ কোনটো হ'ব, কোনটো হ'ব? 42, হয় নাই? গতিকে লিখা 42.24, হ'ল। এইখিনিলৈকে আমাৰ হৈ গ'ল, নেক্সট থাকি গ'ল 28, 24। এতিয়া 28, 24ৰ ভিতৰত ডাঙৰ কোনটো হ'ব? 28, গতিকে লিখা 28.42, হ'ল। একদম ইজি, হয়নে? নেক্সট আমাৰ ৰখি গ'ল কিমান, 24.38, হ'ল। গতিকে এইটো হৈ গ'ল কি আমাৰ আনচাৰ, একদম ইজি, হয়নে? ধুনীয়াকৈ বহি লিখি ল'বা। নেক্সট আমি যাওঁ কুৱেশ্যন নম্বৰ লাষ্ট কি আছে, কুৱেশ্যন নম্বৰ ডি, হয়নে? নেক্সটটো চোৱা, কুৱেশ্যন নম্বৰ ডিটোত দিছে 143.63, 243.63, নেক্সট 234.63, 134.41, হ'ল। আৰু নাষ্টটো দিছে 143.633, হ'ল। এই সংখ্যাকেইটাৰ পৰা আমি বিচাৰিব লাগিব কোনটো ডাঙৰ কোনটো সৰু। এই তোমালোকে ভালদৰে মন কৰা, ইয়াতে চোৱা 143, 243 আৰু 234, হ'ল। এতিয়া ডাঙৰ কোনটো হ'ব, আটাইতকৈ ডাঙৰ চোৱা, এই গোটেইকেইটা সংখ্যা যদি আমি চাওঁ, আটাইতকৈ ডাঙৰ আমাৰ কোনটো হৈ আছে, এইটো, হয়নে? 243.63। গতিকে সবতছে ডাঙৰ সংখ্যাটো ফাৰ্ষ্ট
তে লিখিব লাগিব গতিকে লিখা 243.63 হল এটো হৈ গল নেক্সট আমাৰ কোনটো লাগিব সোৱা এটো ডাঙৰ হয়নে গতিকে লিখা 234.36 হল এটো হৈ গল নেক্সট এতিয়া আমি বিচাৰিব লাগিব এই কিটা সংখ্যা পৰা হল এটা সোৱা 143 মিলি আছে হল গতিকে আমি এই সংখ্যা দুটাৰ পৰা বিচাৰিম চোৱা 143.63 আৰু 143.633 হল এই দুটা সংখ্যাৰ পৰা আমি বিচাৰিব লাগিব কোনটো ডাঙৰ কোনটো সৰু ইয়াতে চোৱা আমাৰ গোটেইকেইটা মিলি আছে হয়নে এইটো মিলিয়ে আছে গতিকে আমি দশমাংশ ঘৰটো চাম দশমাংশ ঘৰত কিমান আছে 6 শতাংশ ঘৰত 3 মানে মিলিয়ে আছে হয়নে গতিকে আমাৰ ডাঙৰ কোনটো হ'ব এই সংখ্যাটো ডাঙৰ হ'ব গতিকে লিখা 143.63 is greater than 143.633 হল এতিয়া চোৱা আমাৰ এইটো হৈ গ'ল বাকী ৰ'ল কোনটো এই সংখ্যাটো গতিকে লাষ্টত লিখি দিয়া 134.41 হল এইটো হৈ গ'ল আমাৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নেক্সট ক্লাছত আমি কুৱেশ্যন নম্বৰ 5 ডিছকাছ কৰিম